হ'ব ৰাতিপুৱা বন্ধু বান্ধৱীসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ'টোৰে আজি হ'ল একত্ৰিছ জুলাই আৰু আজিৰ এই দিনটো কিন্তু হায়াৰ ছেকেণ্ডেৰী দুহেজাৰ একৈছৰ ফাইনেল ৰেজাল্টটো দিবলৈ গৈ আছোঁ অৰ্থাৎ ৰাতিপুৱা ন বজাৰ লগে লগে কিন্তু ছাত্ৰ ছাত্ৰীসকলে ফাইনেল ৰেজাল্টটো চাব পাৰিব দুহেজাৰ একৈছৰ যিটো ফাইনেল ৰেজাল্ট সেইটো চাব পাৰিব গতিকে ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ ফাইনেল ৰেজাল্টটো চাব পাৰিব অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ফাইনেল ৰেজাল্ট কেনেদৰে চাব পাৰিব সেই বিষয়ে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাম আৰু মই দুটা পদ্ধতিত আপোনালোকক দেখুৱাই দিম আপোনালোকে দুয়োটা পদ্ধতিত কিন্তু অতি সহজতে সকলোৰ আগত চাব পাৰিব তো প্ৰথমটো হ'ল যে আপোনালোকে এপছৰ জৰিয়তে চাব পাৰিব আৰু দ্বিতীয়টো হ'ল আপোনালোকে ৱেবছাইটৰ জৰিয়তে চাব পাৰিব তো মই প্ৰথমতে এপছটোৰ বিষয়ে জনাইছোঁ আপোনালোকৰ বাবে মই এপছটোৰ লিংক ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে আপোনালোকে এপছটো অ'পেন কৰাৰ লগে লগে আপোনালোকৰ হোম এনেকুৱা আহি যাব আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলাতে চাওক এতিয়া নিশ্চয় দেখিব পাইছে এছ চিজ ফাইনেল ৰেজাল্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু ৰাতিপুৱা ন বজাৰ লগে লগে চাব পাৰিব আপোনালোকে জাষ্ট কি কৰিব পাৱাৰ বাই ডব্লিউ ডব্লিউ ৰেজাল্ট ছিক্স এই অপশ্যনটোত ক্লিক কৰিব এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ হোমৱৰ্কৰ ছাইটটো খোল খাই যাব আৰু আপোনালোকে জাষ্ট কি কৰিব লাগিব আপোনালোকে ইয়াতে চাওক ইণ্টাৰ ৰুল ক'ড আপোনালোকে ৰোল ক'ডটো ইয়াতে বহাই দিব আৰু ইয়াতে চাওক আপোনালোকৰ যিটো ৰোল নাম্বাৰ সেইটো বঢ়াই দিব আৰু কেপচাৰ ক'ডটো বোৱাই আপোনালোকে জাষ্ট কি কৰিব লাগিব গেট ৰেজাল্ট অপশ্যনত ক্লিক কৰিব গেট ৰেজাল্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত ৰেজাল্টটো আহি যাব যে সেইজন ছাত্ৰ বা ছাত্ৰীয়ে পাছ কৰিছেনে ফেইল কৰিছে বা কি পাইছে ডিভিশ্যন পাইছেনে কি পাইছে সকলো আপোনালোকে ইয়াৰ পৰা অতি সহজতে চাব পাৰিব তো প্ৰথমটো গ'ল আপোনালোকে এপছৰ জৰিয়তে আৰু দ্বিতীয়টো মই আপোনালোকক ৱেবছাইটৰ জৰিয়তে দেখুৱাইছোঁ আৰু এপছটোৰ লিংক মই কিন্তু ডিছক্ৰিপশ্যনত দি থম আপোনালোকে তাৰ পৰা এপছটো ইনষ্টল কৰি ল'ব আৰু দ্বিতীয় পদ্ধতিটো হ'ল আপোনালোকৰ ৱেবছাইটৰ জৰিয়তে চাব পাৰিব মই এই ৱেবছাইটৰ লিংকো মই আপোনালোকৰ বাবে ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে জাষ্ট সেই লিংকত ক্লিকাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা হৈ যাব এতিয়া চাওক এ এইচ এছ ই চি ৰেজাল্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান বা এছ এইচ আছাম বৰ্ড ৰেজাল্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান আপোনালোকে নিশ্চয় দেখুৱাব আপোনালোকে জাষ্ট ক্লিক কৰিব অলপ স্কুল ডাউন হৈ আহিব ইয়াতে চাওক আপোনালোকে দেখুৱাব যে বৰ্ড নেম আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব আপোনাৰ যিটো হয় আপোনালোকে দিব অৰ্থাৎ আপোনালোকৰ আমাৰ আম যিহেতু আছাম বৰ্ড হ'ব মই চিলেক্ট কৰি দেখুৱাই চাওক আছাম বুডটো চিলেক্ট কৰাৰ পিছত জাষ্ট আপোনালোকে এতিয়া ৰোল নম্বৰ ইয়াতে ৰুল ক'ড ইয়াতে নেম ম'বাইল নাম্বাৰ বঢ়াই আপোনালোকে জাষ্ট কি কৰিব লাগিব চাবমিট অপশ্যনত ক্লিক কৰিব ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত ইজিলি ৰেজাল্টটো ফাইণ্ড হৈ যাব অৰ্থাৎ আপোনালোকে ইজিলি এক মিনিটৰ ভিতৰত কিন্তু ৰেজাল্টসমূহ অতি সহজতে চাব পাৰিব তো আশা কৰোঁ আপোনালোকে নিশ্চয় দুয়োটা পদ্ধতি ভাল পাইছে যদি পদ্ধতি দুয়োটা ভাল পাইছে তেনেহ'লে নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আগলৈ যাতে এনেকুৱা হেল্পফুল ভিডিঅ'সমূহ পাই থাকে তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তো আশা কৰোঁ সকলো যাতে ৰেজাল্ট ভাল হয় তাৰে কামনা কৰি আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ